মই সৈতিয়া ঐতিহ্যমণ্ডিত শ্রী শ্রী বিলবেশ্বর দেওয়ালত মই উপস্থিত আছো আৰু এই বিলবেশ্বর দেওয়ালত ইতিমধ্যে নিউজ লাইভৰ মুখ্য পৰিচালন সম্পাদক জারির হুসেন ডাঙরিয়ালৈ ইয়ালৈ আহিছে কৃষ্ণ সমগ্র পরিবেশ দেখুৱাই আছে আৰু জি মূল মন্দির হে মূল মন্দিরত তেওঁ ইতিমধ্যে প্রবেশ কৰিছে আৰু প্রবেশ কৰি তেওঁ আসলে মা দেৱী দুর্গার তেওঁ আশীর্বাদ লবলৈ চেষ্টা কৰিছে আৰু ইতিমধ্যে আমি সকলোৱে জানো সপ্তমী পূজা ইতিমধ্যে সমাপ্ত হৈ গৈছে অষ্টমী পূজা ইতিমধ্যে আৰম্ভ হ'ব ইতিমধ্যে অষ্টমী পূজা আরম্ভ আছে আর এনেকা একটা আসলে শুভক্ষণত বিশেষকে নিউজ লাইভর মুখ্য পরিচালন সম্পাদক সৈয়দ জারির হুসেনে ইতিমধ্যে ইয়াত প্রবেশ করেছে আমি পোনপটিয়াভাবে দেখাইছো এয়া হল মূল যে মন্দির সেই মূল মূল মন্দিরত ইতিমধ্যে প্রবেশ করেছে আমি গোটাই পরিবেশ দেখাইছো পোনপটিয়াভাবে পরিবেশ দেখাবলে চেষ্টা করছো আর ইতিমধ্যে তাত যে আশীর্বাদ আশীর্বাদ লব ইতিমধ্যে সকলোরে মঙ্গলের বাবে ইয়াত পূজা অর্চনা করা পরিলক্ষিত হয়েছে আমি দেখাইছো পোনপটিয়াভাবে দেখাবলে চেষ্টা করছো তারে দলই তারে ইয়ার যখন শ্রী শ্রী বিল্বেশ্বর যাওয়ালের যখন উদ্যোক্তা আছে সম্পাদক সভাপতি ধরে যখন উদ্যোক্তা আছে উদ্যোক্তা সকল ইতিমধ্যে ইয়াত প্রবেশ করেছে আমি সমগ্র যে পরিবেশ সমগ্র পরিবেশ আমি পোনপটিয়াভাবে দেখাবলে চেষ্টা করছো আর আমি যদি সম্ভব হয় আমি কথা পাতবলেও চেষ্টা করি এখন জাগ্রত দেওয়ালয় স্যার ইয়াত আহি আপনি ইয়াত আশীর্বাদ ললে দেবী মা দুর্গার কি কব বিল্বেশ্বর দেওয়ালয়ের কথা অসমের মানুষে অসমের বাহির মানুষে প্রতিগৰাকীয়ে গম পায় একটা জাগ্রত দেওয়ালয় পাওয়ার হাউস বলে কোৱা হৈছে মোৰ লগত মোৰ কাষত দোলৈ আছে পাওয়ার হাউস অর্থাৎ তেওঁ এইটোৱে বুজাব চেষ্টা কৰিছে যে ইয়ালে মানুহে যি মনোকামনা লৈ আহে আৰু যেনেকৈ আহে আৰু ঘূৰি যোৱাৰ পিছত সেই যোনটো আশা লৈ আহে সেই আশা পূৰ্ণ হয় বুলি এটা মানুহৰ মাজত বিশ্বাস মা কামাখ্যাৰ শক্তিপীঠ যেনেকুৱা বিল্বেশ্বৰ দেৱালয় জানিব পৰা মতে কামাখ্যাতকৈ পুৰণি বুলি কোৱা হয় চ' নিশ্চিতভাৱে আজি মহা অষ্টমীৰ দিনা ইয়াত আহি এখন গ্ৰন্থমেলা আছে নিশ্চিতভাৱে এটা আধ্যাত্মিক পরিবেশ আর মই এটাই কামনা করো যাতে এই মহা অষ্টমীর দিনত আজি পবিত্র দিনত অসমৰ রাইজ সুখ শান্তি সমৃদ্ধিৰে থাকিব পাৰে সেটাই কামনা করো হিন্দু মুসলমান ইয়াতে একেলগে মই দেখিছো যে ইয়াতে ওচৰৰ মুসলমান সমাজেও ইয়াত কন্ট্রিবিউশন আছে আজি এই পূজা সময়ত তেওঁলোকে তেওঁলোকৰ অবদান আছে সো মই ভাবো সেইটোৱে মহানতা অসমৰ যি পৰম্পৰাগতভাৱে যি আমি বিভিন্ন সমাজে যেনেকে চলি আহিছো মই ভাবো ইয়াতকৈ আৰু ভাল উদাহৰণ বিল্বেশ্বৰ দেৱালয়ৰ পৰা আমি শিকিবলগীয়া বহুত আছে ইয়াতকৈ হয়তো ভাল উদাহৰণ আৰু নাই মই ভাবো যে বিল্বেশ্বৰ দেৱালয়ক প্ৰমোট কৰিব লাগে অসম চৰকাৰে এটা পৰ্যটন থলী হিচাপে প্ৰমোট কৰিব লাগে টুৰিজিম এট্ৰেকশ্যন হিচাপে কাৰণ এটা চাৰ্কিট বনাব পাৰি ভাল ধৰণে আৰু অলপ এগ্ৰেছিভলি কামাখ্যা পিলগ্ৰিমেজ ডেষ্টিনেশ্যন হ'ব পাৰে এতিয়া ধৰক এটা বহু মানুহ তেওঁ হিন্দু ধৰ্ম নহ'লেও বিল্বেশ্বৰ দেৱালয়লৈ আহি অহা মানেই এইটো নুবুজায় যে অকল ৰিলিজিয়াছ পাৰ্পাছতে আহিব লাগে এতিয়া আমি যেতিয়া বিদেশত যাওঁ বা অসমৰ বাহিৰত যাওঁ আমি তেতিয়া কিন্তু নেচাওঁ যে সেইটো হিন্দুৰ ঠাই নে খ্ৰীষ্টিয়ানৰ ঠাই নে মুছলমানৰ ঠাই আমি সেইটো নেচাওঁ প্ৰতিজন মানুহে তাৰ ঐতিহ্যটো জানিবলৈ চেষ্টা কৰে আৰ্কিটেকচাৰ চাই বিভিন্ন ধৰণে চাই চ' এইটো ৰিলিজিয়াছ টুৰিজিমৰ লগতে নৰ্মেল এটা টুৰিষ্ট এট্ৰেকশ্যন স্পট হিচাপে প্ৰমোট কৰিব পাৰে অসম চৰকাৰে ওচৰত মানাছ আছে চ' এনেকৈ এটা চাৰ্কিট চ' সেইটো কাৰণে অলপ ইনফ্ৰাষ্ট্ৰাকচাৰৰ আন্তঃগাঁথনিৰ প্ৰয়োজন আছে যেনেকৈ ক'ৰবাত গেষ্ট হাউচ এনেকুৱা টাইপৰ মানুহ যাতে আহি পেলাই অকণমান ফ্ৰেছ হৈ ইয়ালৈ আহিব পাৰে কাৰণ পবিত্ৰ ঠাই এটালৈ অহাৰ আগতে কাপোৰ কানি কিছুমান কথা থাকে সি তিনি ঘণ্টা ড্ৰাইভ কৰি আহি এটা যদি গেষ্ট হাউচ এটা ৰুম বুক কৰিব পৰাৰ ব্যৱস্থা এটা থাকিব পাৰে য'ত তেওঁ অলপ চাফা হয় এতিয়া মই যদি আহিছোঁ মই যদি লেতেৰাকৈ আহোঁ মই বেলেগ ধৰ্মৰ মানুহ হ'লেও কিন্তু মোৰ মনটোৱে নামানিব মই পবিত্ৰ একদম চাফা হৈ আহিবলৈ মন যাব আপুনিও যদি এটা মুছলমান ঠাইত যায় আপোনাৰো মনটো যাব যে আপুনি পবিত্ৰ হৈ চাফা হৈ যায় চ' সেই তেনেকুৱা কিছুমান কাৰণে আন্তঃগাঁথনিৰ প্ৰয়োজন আছে চ' মই ভাবোঁ অসম চৰকাৰে তেনেকৈ পদক্ষেপ যদি লয় তেতিয়াহ'লে এই ঠাইখন বিল্বেশ্বৰ দেৱালয়ৰ যি ঐতিহ্য বা গৰিমা সেইটো আৰু
বাহিৰলৈ যাব আৰু ভাল ভালকে প্ৰচাৰ হ'ব প্ৰথমবাৰ হ'ব আহিছে ভাল লাগিছে নিশ্চিতভাৱে এটা আজি এটা পবিত্ৰ দিন এটা পবিত্ৰ ঠাই মানুহবিলাক ইমান সৰল সহজ উদাৰ মনেৰে মোক দেখুৱাইছে সো তাতকৈ আৰু ভাল লগা কথা হ'ব নোৱাৰে ইয়াতকৈ ভাল লগা একো হ'ব নোৱাৰে ধন্যবাদ জনাইছোঁ মা দুৰ্গা সকলোৰে মংগল কৰক দলৈ চাহাব আছে কেনে আজি জাহিৰ হোসেন ছাৰক আপুনি কাষত লগ পাইছে কেনেকুৱা লাগিছে সঁচাকৈয়ে তেখেতক বিচাৰি আছিলোঁ ইমান বছৰে আমাৰ বিশেষকৈ বেলঘৰৰ মানুহখিনিয়ে তেখেতক চাব এবাৰ ওচৰৰ পৰা বিচাৰে আগৰ পৰা কাৰণ তেখেতৰ মুখখন সকলোৰে মুখস্থ হৈ গৈছে গতিকে তেনেকুৱা এজন মহান ব্যক্তি আমাৰ মাজত উপস্থিত হোৱাৰ বাবে আমি বিল্লেশ্বৰ দেৱালয়ৰ পৰা তেখেতক আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেওঁ মানে মনেৰে কৈছে যে আচলতে পৰ্যটনৰ ক্ষেত্ৰত আৰু আগুৱাই লৈ যোৱাৰ প্ৰয়োজন আছে তেওঁ চৰকাৰৰ প্ৰতিও তেওঁ অনুৰোধ জনাইছে হয় আমি কিছু আশা কৰিব পাৰোঁ একদম এই আশাটো যাতে আমাৰ চৰকাৰৰ ওচৰলৈকে যায় তেখেতে কোৱা কথাটো তেখেতৰ মনৰ অনুভৱটো যিটো ক'লে আৰু আমি প্ৰতিদিনে বিচাৰোঁ এইটো পৰ্যটনথলীলৈ ৰূপান্তৰিত হ'ব লাগে ধন্যবাদ জনাইছোঁ এয়া হ'ল দলৈ চাহাব আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে আচলতে আমি যদি ভিতৰৰ ভাগৰ হয় বজেনে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ